হয় মই এতিয়া উপস্থিত আছো বাক্সা জিলাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী বাথৌগুৰিত আৰু এই বাথৌগুৰিত অহা 23 জানুৱাৰীৰ পৰা 12 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে যি কেন্দ্ৰীয় বাথৌ পূজা মহোৎসৱ এই মহোৎসৱৰ সোণালী জয়ন্তী উৎসৱ অনুষ্ঠিত হ'ব ইতিমধ্যে এই সোণালী জয়ন্তী মহোৎসৱক লৈ ইয়াৰ যি উদযাপন সমিতিয়ে তীব্ৰ গতিত প্ৰস্তুতি চলাই আহিছে বিশেষকৈ এই যি সোণালী জয়ন্তীৰ বিশেষ আকৰ্ষণ হ'ব যি হ বড়োসকলৰ যি ডিমাপুৰৰ যি কছাৰী ৰজাৰ কীৰ্তিচিহ্নসমূহ সেই কীৰ্তিচিহ্নসমূহো ইয়াত উপস্থাপন কৰা হৈছে ইয়াত নিগাজিকৈ তেওঁলোকে এই কীৰ্তিচিহ্নসমূহ স্থাপন কৰা হৈছে মোৰ লগত এই উদযাপন সমিতিৰ কেইবাগৰাকীও বিষয়ববীয়া আছে মই তেখেতসকলৰ পৰা এই প্ৰস্তুতি সম্পৰ্কে জানিব বিচাৰিছোঁ যিহেতু 12 দিনীয়াকৈ এই বৰ্ণাঢ্য সোণালী জয়ন্তী মহোৎসৱ অনুষ্ঠিত হ'ব কেনেধৰণৰ প্ৰস্তুতি চলাইছে আপোনালোকে হয় ধন্যবাদ অহাৰ কাৰণে আমি আমাৰ প্ৰস্তুতি এতিয়া সম্পূৰ্ণ হৈছে 80%। আমি আমাৰ ইয়াতে বিভিন্ন কাৰ্যসূচী ৰখা হৈছে আমাৰ ইয়াত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে মুখ্য অতিথি হিচাপে আছে লগতে আমাৰ BTC প্ৰধান আৰু BPF প্ৰধান হাগ্ৰামা মহিলাৰ ছাৰ এখেতসকলেও আছে অতিথি হিচাপে চ' আমি আমাৰ ইয়াতে ৰং বিৰংগ হিচাপে বহুত কাৰ্যসূচী ৰখা হৈছে আমাৰ পোনপ্ৰথমে আমাৰ হেলিকপ্টাৰ ৰাইড আছে তো ইয়াৰ আমাৰ 25 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'বগৈ আৰু আমাৰ আছে আমাৰ ট্ৰেডিশ্যনেল ফুড ফেষ্টিভেল তাত অসমৰ যিমানটো আমাৰ ট্ৰাইবছ আছে এখেতসকলৰ আমাৰ ইয়াতে স্পেচিয়েলি ট্ৰেডিশ্যনেলি যিখিনি আমাৰ খানা খাদ্য থাকে সেইবিলাক আমি ইয়াতে পোৱা যাব লগতে আমাৰ ইয়াতে স্পেচিয়েলি এবাৰ আমি এক্সিবিশ্যন ৰখা হৈছে আমাৰ যোনটো বড়োৰ হিষ্ট্ৰি আছে সেইসমূহ আমি দেখাবলৈ তাত যত্ন কৰিছে নিশ্চয় তাত আহিলে আপোনালোকে দেখা পাব এইটো 23 জানুৱাৰীৰ পৰাই আমাৰ এক্সিবিশ্যনটো শুরু হ'ব লগতে আমাৰ ট্ৰেডি মানে হেৰি আছে ইণ্টাৰনেশ্যনেল এক্সপ' আছে লগতে আমাৰ মীনা বজাৰ আছে তো যথেষ্ট কালাৰফুল প্ৰগ্ৰাম আছে আৰু বলিউড ছিংগাৰ আমাৰ যোৱা ইবাৰ বছৰত সাৰেগামাপাত উইনাৰ এখেত মানে হেৰি কি আছিলে এলবাৰ্ট কাবো এখেত আছে আৰু আমাৰ অৰুণাচলৰ জেলি টামাং আছে আৰু আমাৰ ৰেপ ছিংগাৰ এখেত আছে অজয় ছেত্ৰী আছে আৰু আমাৰ মানে বড়োবিলাকৰ যিমানটো আমাৰ আৰ্টিষ্ট আছে এখেতসকলে আমাৰ ইয়াত আহিব ইয়াত এটা বিশেষ বস্তু দেখা গৈছে যে আপোনালোকৰ বড়ো কছাৰীসকলৰ যি ৰাজধানী ডিমাপুৰত যিসমূহ কীৰ্তিচিহ্ন আছে ইয়াত স্থাপন কৰা হৈছে হয় এইটো আপুনি ভাল কৈছে আমি এইটো তাৰমানে আমাৰ এইটো ভিক্টৰী অফ চাইন আছিলে আমাৰ বড়োসকলৰ গতিকে সেইটো আমাৰ ৰুইনব কছাৰী পিলাৰ সেইটো আমি ইয়াত আনি পেলাই আমি স্থাপন কৰাটো ইটোৱে আমাৰ এইটো আমাৰ লগত এটা মানে কি আগৰ পৰা এটা সম্পৰ্ক আছে আমাৰ এইটো বড়ো ৰাজাসকলে আগতে তাৰমানে ভিক্টৰী অফ চাইন হিচাপে আমি এইটো স্থাপিত কৰিছিলে গতিকে আমি সেইটো হিষ্ট্ৰীত চবেই গম পায় এইটো আমাৰ ডিমাপুৰত থাকি আহিল এতিয়া যেনিবা গতিকে আমি এতিয়া এই বস্তুটো আমাৰ ইয়াতে গোল্ডেন জুবলি হিচাপত আমাৰ এইটো চিহ্ন হিচাপে আমাৰ যিটোকে আছিলে সেইটো আমি এতিয়া ইয়াতে স্থাপিত কৰিছোঁ মোৰ লগত আৰু এগৰাকী বিশেষ ব্যক্তি আছে আপোনালোকৰ বাজেট কেনেকুৱা আৰু কেনেধৰণে বৰ্তমান প্ৰস্তুতি চলাই বাজেটটো বৰ্তমান আমি যিখিনি আমাৰ অভ্যৰ্থনা সমিতি আৰু মূল কমিটিৰ লগত আলোচনা কৰি আমি 50+ হ'ব গতিকে তাৰ কাৰণে মই সকলো ৰাইজক এইখিনি যিটো আমি বাজেট ধৰি পেলাই কাম কৰিছোঁ সেইটোত সমূহ আমাৰ এই 12খন গাঁৱৰ যিটো ৰাইজ তথা আমাৰ অভ্যৰ্থনা সমিতিৰ সকলো বিষয়ববীয়াসকলে আমাক একেলগে সহমত পোষণ কৰিছে তাৰ কাৰণে মই প্ৰথমে আমাৰ কমিটিৰ তৰফৰ পৰা কৰ্মকৰ্তাসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি যিটো আমাৰ কামৰ সম্পূৰ্ণ প্ৰস্তুতি মানে চলোৱা প্ৰায় 90% শেষ হ'ব গৈ আছে 10% এই অহা দুদিনৰ ভিতৰত আমি যিখিনি অলপ সৰু সুৰা কাম আছে ফিনিচিঙৰ কামটো সেইটো কৰিম বুলি আশা ৰাখিছোঁ আৰু সেইটো মোটামুটি শেষৰ দিশৰ ফালে আহি আছে তাত কোনো দ্বিধা নাই এইটো সম্পূৰ্ণৰূপে চলি যাব আৰু এই বছৰ যিটো আমাৰ বড়োসকলৰ ৰাজহুৱা হিচাপে যিটো আমাৰ বুঢ়াই বাথৌক আমি প্ৰতি ঘৰে ঘৰে আগৰ পৰাই আজিৰ পৰা 5000 বছৰৰ আগৰ পৰাই যিটো আমাৰ বড়োসকলৰ এটা নিজস্ব ধৰ্ম আছিল সেই ধৰ্মক আমি ৰাজহুৱা হিচাপে প্ৰতিষ্ঠা কৰাটো আজি 50তম হৈ গ'ল 50তমত ভৰি দিছে গতিকে এই বছৰ 50তমত ভৰি দিয়াৰ লগে লগে আমি এইবাৰ 50টা ইয়াতে ফ্লেগ হইষ্ট কৰিম কমিটিৰ তৰফৰ পৰা অভ্যৰ্থনা সমিতিৰ পৰা 50খন ফ্লেগ
আৰু মূল কমিটিৰ ফ্লেগ এটো থাকিব। এই ফ্লেগটো হ'ব আমাৰ বাথৌৰ ফ্লেগ। এই বাথৌৰ ফ্লেগটো আমি উদ্বোধন কৰিম আৰু তাতে আমি উদ্বোধন কৰাৰ কাৰণে আমাৰ গাঁৱৰ সম্পাদক সভাপতি মহিলাসকলৰ সভানেত্ৰী আৰু সম্পাদিকা তেখেতসকলক আমি মাতিছোঁ আৰু আমাৰ অভ্যৰ্থনা সমিতিৰ যিমানখিনি সভাপতিকে ধৰি বিভিন্ন সাব কমিটিৰ যিসকল মুখ্য দায়িত্বশীল ব্যক্তি আছে তেখেতসকলক আমি উদ্বোধন কৰাৰ কাৰণে আমি মাতিছোঁ। আৰু লগতে আমি ইয়াত এটা আমাৰ এইখন যিটো কেন্দ্ৰীয় বাথৌ পূজা ৰাজহুৱা হিচাপে প্ৰতিষ্ঠা কৰি গৈছিলে তেখেত মাননীয় আমাৰ এক্স MLA আছিলে চাপাগুৰি সমষ্টিৰে 63 চাপাগুৰি সমষ্টিৰ তেখেত বিধায়ক হৈ গৈছে। এই সময়ত মাননীয় স্বৰ্গীয় বিমল গয়াৰী তেখেতৰো আমি মুখাবয়ক আমি প্ৰতিষ্ঠা কৰিছোঁ আৰু পুৰোহিত হিচাপে মাননীয় ক্ষীতিশ বসুমতারী। আর এইখন সভা প্রথমে যি সকল ব্যক্তিয়ে সভাপতি আৰু সম্পাদক হিসাবে দায়িত্ব বহন করে তেখেতসকলে এই আরম্ভ করেছিলেন সভাপতি হিসাবে আমার মাননীয় বেদলাবাড়ী গাঁওয়ার শান্তি দৈমারী তেখেতকে আমি ইয়াতে তিনিজন মানুষ তেখেতসকলের যে প্রতিমূর্তি আমি এই রাইজক মানে দেখুৱাৰ কাৰণে প্ৰতিমূৰ্তি হিচাপে আমি ইয়াতে যোজা কৰিছোঁ আৰু এইটো প্ৰায় শেষ হ'ব। সদু শেষত মই আপোনালোকক আজি এইখন বাথৌ পূজা মেলাৰ যিটো আগন্তুক চলিবলগা কাৰ্যসূচী তাত আগতীয়াভাৱে আহি আমাক যিখিনি সুবিধাটো দিলে ৰাইজক মানে আমি আহ্বান জনাম যে অসমবাসী সমূহ বড়ো জনগোষ্ঠীৰ লগতে বিভিন্ন ধর্ম ভাষা ভাষী রাইজসকলে বিভিন্ন জাতি জনগোষ্ঠীর ভাষা ভাষী সকলে দলে বলে আহি আমার লগত সহায় সহযোগিতা করব বলে আশা রাখি মই আপনার এই মিডিয়ার যোগেদি ধন্যবাদ জানাই মোর হয়। নিশ্চিতভাৱে ইতিমধ্যে প্ৰায় 80% ইয়াৰ যি প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু এই যি পূজাসমূহত ইতিমধ্যে যি যি অনুষ্ঠান আছে সেই সকলোতে এই অঞ্চলৰ জাতি বৰ্ণ নিৰ্বিশেষে সকলোকে ইয়াত উপস্থিত হৈ উপভোগ কৰাৰ বাবে সমিতিৰ তৰফৰ পৰা আহ্বান জনাইছে।